হেল্ল' বন্ধুসকল, আজি এনেকুৱা এটা টেকনলজিৰ বিষয়ে আমি কথা পাতিম ন, যিটো টেকনলজিয়ে মৰা মানুহক পুনৰ জিন্দা কৰি দিছিল। আৰু সেইটো 1780 চনতেই বনা এনেকুৱা এটা টেকনলজি, যিটো টেকনলজিৰ দ্বাৰা মৰা মানুহকো জিন্দা কৰি দিছিল। এইটো সম্পূৰ্ণ সঁচা, উইকিপিডিয়াত চাব। এক্সপেৰিমেণ্টৰ বাবে এনেকুৱা ধৰণৰ টেকনলজি উলিয়াইছিল, যোনটো কাৰেণ্টৰ দ্বাৰা কাৰেণ্ট দিম যিকোনো জীৱ জন্তু, মৰা জীৱ জন্তু আপোনাৰ লৰচৰ কৰিছিল, হাত ভৰি লৰচৰ কৰিছিল। তেনেকুৱা এটা টেকনলজি লুইচ গেলভিনে উলিয়াইছিল। লুইচ গেলভিন এজন বিজ্ঞানিক আছিল, চাইণ্টিষ্ট আছিল, আৰু তেখেতৰ ভতিজাক জিঅ'ভেনি আলদিনি মুখতে নুফুটে নামটো, তেখেতো এজন বৈজ্ঞানিক আছিল। দুইজনে মিলি এই এক্সপেৰিমেণ্টটো কৰিছিল। আৰু এনেধৰণে পশু পক্ষীৰ ওপৰত, জীৱ জন্তুৰ ওপৰত যিটো এক্সপেৰিমেণ্ট সফল হৈছিল, হাত ভৰি হিলাইছিল, সেই এক্সপেৰিমেণ্টটো আগুৱাই নিবলৈ হিউমেন বডি, মানুহৰ বডিৰ ওপৰত এইটো ৰিচাৰ্চ কৰিবলৈ বিচাৰিলে। আৰু সেইবাবে গভৰ্ণমেণ্টক হিউমেন বডি এটা লাগে বুলি তেখেতে পাৰ্মিশ্যন বিচাৰিল। কিন্তু তেখেতৰ এই কাহিনীত সেই 1700 চনত এইটো এটা সপোন আছিল। তো মানুহে এইটো বিশ্বাস কৰিব পৰা নাছিল, তেখেতক হাঁহিছিল মানুহে যে, আৰু গভৰ্ণমেণ্টে এইটো তেখেতক পাৰ্মিশ্যন নিদিলে। গতিকে লুইচ গেলভিন তেখেত বুঢ়া হৈ আহিছিল, তেখেতে এইটো ইমান ধ্যান নিদিলে, তেখেতৰ এই এক্সপেৰিমেণ্টটো ইমানখিনিতে সমাপ্ত কৰি দিলে। তো তাৰপিছত তেখেতৰ ভতিজাক জিঅ'ভেনি আলদানি, তেখেতে এই এক্সপেৰিমেণ্টটো কেইবছৰমানৰ পিছত আকৌ তেখেতে, কাৰণ দদায়েকৰ লগতো কৰিছিল, তেখেতৰ এক্সপেৰিয়েঞ্চটো আছে, তো তেখেতে এইটো আকৌ আগুৱাই নিবলৈ চেষ্টা কৰিছিল। তেখেতে আগুৱাই নিবলৈ চেষ্টা কৰোঁতে তেখেতে আকৌ চৰকাৰৰ ঘৰত আবেদন কৰিলে যে মোক এটা ডেড বডি দিব লাগে, আৰু ডেড বডিটোতো এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে পাৰ্মিশ্যন দিব লাগে। তো চৰকাৰে তাৰপিছত তেখেতক পাৰ্মিশ্যনটো দিলে। পাৰ্মিশ্যনটো দিয়াৰ পিছত এটা ডেড বডিও চৰকাৰে তেখেতক প্ৰভাইড কৰিলে, যিটো ডেড বডি আছিল জৰ্জ ফৰ্ষ্টাৰ নামৰ ব্যক্তি এজনৰ আছিল। তেখেতে নিজৰ জীয়াৰী আৰু পত্নীক হত্যা কৰিছিল, আৰু চৰকাৰে তেখেতক ফাঁচি দিছিল। ফাঁচি দিয়াৰ ডেড বডিটো আলদিনিক এইটো গতাই দিছিল এক্সপেৰিমেণ্টৰ বাবে। তো আলদানিয়ে সেইটো নিজৰ লেবলৈ লৈ আহিছিল। এলদিনিয়ে নিজৰ লেবলৈ আনি পিনে ডেড বডিটো তেখেতৰ মেচিনৰ ওপৰত শুৱাই দিলে। আৰু তেখেতৰ এই এক্সপেৰিমেণ্টটো চাবলৈ চাইণ্টিষ্ট আহিছিল, ডাঙৰ ডাঙৰ ডক্তৰ আহিছিল, আৰু এইসকলৰ সন্মুখতেই তেখেতে এক্সপেৰিমেণ্টটো আৰম্ভ কৰিছিল। তেখেতৰ যি টেকনলজি আছিল, সেই টেকনলজি ডেড বডিটো এখন কাণত এডাল তাঁৰ আৰু ইখন কাণত এডাল তাঁৰ, যিডাল তাঁৰ এইকেইডাল এই ভিডিঅ'টো দেখিছে, এইকেইডাল তাঁৰ এখন কাণত এইফালে দি লগাইছিল, এখন কাণত সিফালে লগাই দিওঁতে তেখেতৰ ডেড বডিটো প্ৰথমে মুখখন খোল খাইছিল, তাৰপিছত লাহেকৈ এটা চকু খোল খাইছিল, তাৰপিছত হাত এখন খোল খাইছিল, আৰু লাহেকৈ তেখেতৰ বডিটো এনেকুৱা ধৰণৰকৈ ছটপটাবলৈ ধৰিলে ন, যিখিনি বৈজ্ঞানিক আছিল আৰু ডক্তৰ আছিল, সিহঁতৰ এজাত ডেড বডি এটা যে জিন্দা হৈ গ'লে কেনেকুৱা একদম ভয় খাই, পুৰা বৈজ্ঞানিকসকল, ডক্তৰসকল ভয় খাই গৈছিল, আৰু গোটেই বৈজ্ঞানিক ডক্তৰৰ মাজত তলপৰ লাগি গৈছিল। আৰু এজন ব্যক্তি, যিজন ব্যক্তিয়ে জৰ্জ ফৰ্ষ্টাৰক ফাঁচি দিবলৈ উঠি পৰি লাগিছিল, সেইজন ব্যক্তিও আছিল। সেই ব্যক্তিজন ভয়তে তাতে লাং খাই পৰি চেটেপ হৈ যায়, আৰু চেটেপ হৈ যোৱাৰ পিছত যিজন ব্যক্তিৰ ওপৰত এক্সপেৰিমেণ্ট কৰিছিল, সেই এক্সপেৰিমেণ্টটো তাতে বন্ধ কৰি দিয়া হয়। আৰু গভৰ্ণমেণ্টে তাৰপিছত তেনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট কৰিবৰ কাৰণে কোনো ধৰণৰ পাৰ্মিশ্যন নিদিলে। আৰু সেই এক্সপেৰিমেণ্টটোৰ ইনফৰ্মেশ্যন কোনো ধৰণৰ সেই যোনটো এক্সপেৰিমেণ্ট কৰিছিল, সেই এক্সপেৰিমেণ্টটোৰ তাৰপিছত কোনো ধৰণৰ ইনফৰ্মেশ্যন এই ইণ্টাৰনেটত বা ক'তো পোৱা নাযায়, আৰু সেইটো এক্সপেৰিমেণ্টৰ বিষয়ে ক'তো একো নাই। গতিকে সেই ব্যক্তিজন জিন্দা হ'ল নে নহ'ল সেইটো কোনো ক'ব নোৱাৰে। আৰু সেই টেকনলজিটোৰ পৰাই আজি এই যোনটো আইৰণ প্ৰেছ, যোনটো মানুহ হাৰ্টবিটটো ৰখি যোৱাৰ পিছত বুকুত এনেকৈ লগাই দিয়ে, তো হাৰ্টবিটটো চলে, সেই টেকনলজিটো তাৰ পৰা ইনস্পায়াৰ হোৱা, আৰু যোনটো হাৰ্টবিটটো ধুনীয়াকৈ চলি থাকিবৰ কাৰণে প্ৰেছ মেকাৰ, সেইটোৰ পৰা ইনস্পায়াৰ হৈ বনাইছে।